এটা এনেকুৱা মন্ত্ৰ যিটো মন্ত্ৰ আপুনি মনৰ ভিতৰতে জপ কৰিলেও আপোনাৰ সকলোবোৰ সংকট দূৰ হৈ যাব আৰু স্বয়ং ভগৱান হনুমান আপোনাৰ ওচৰলৈ আহিব, আপোনাৰ সহায়ৰ বাবে সদায় প্ৰস্তুত হৈ থাকিব। আজি আমি আপোনাক ভগৱান হনুমানৰ সকলোতকৈ প্ৰিয় মন্ত্ৰ শ্ৰীৰামৰ ভালদৰে উচ্চাৰণ কৰাৰ বিষয়ে ক'ম আৰু আপুনি কেনেদৰে তিনিবাৰ ৰাম ক'ব লাগিব সেই বিষয়ে কোৱা হ'ব, যাতে আপুনি ভগৱান হনুমানৰ পৰা আশীৰ্বাদ তথা কৃপা সদায় পাই থাকে। কাৰণ ভগৱান ৰামৰ যিটো মন্ত্ৰ আপোনাক ক'ব বিচাৰিছোঁ সেইটো এটা এনেকুৱা মন্ত্ৰ যি কেৱল মনৰ ভিতৰৰ পৰা জপ কৰি থাকিলেও আপোনাৰ জীৱনত হৈ থকা সকলোবোৰ বাধা হনুমানজীয়ে দূৰ কৰিবলৈ সদায় প্ৰস্তুত হৈ থাকিব। এই মন্ত্ৰটো জপ কৰিলে ভগৱান হনুমান আপোনাৰ ওচৰত সদায় থাকিব। য'ত ভগৱান ৰামৰ নাম জপ কৰা হয় তাতেই ভগৱান হনুমান উপস্থিত হয়। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় শ্ৰীৰাম জয় বজৰং বুলি। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। মাত্ৰ এক মিনিট সময় ভগৱান শ্ৰীৰামৰ এই মন্ত্ৰটো জপ কৰিব লাগিব, আপোনাৰ সকলোবোৰ সমস্যা সমাধান হৈ যাব। আপোনাৰ টকা পইচাৰ সমস্যাই হওক নাইবা আন বেলেগ সমস্যাই হওক, সকলোবোৰ সমাধান হৈ যাব। মন্ত্ৰটো জপ কৰাৰ আগতে সেই মন্ত্ৰটোৰ পৰা আমাৰ কি কি লাভ হ'ব জানি লওঁ আহক। সাধাৰণতে শ্ৰীৰামৰ নামৰ মহিমা প্ৰত্যেক ব্যক্তিয়ে জানে। শ্ৰীৰামৰ নামৰ মহিমা অপাৰ। কেৱল ভগৱান শ্ৰীৰামৰ নাম জপ কৰিয়েই ভগৱান হনুমানে হাজাৰ যোজন দূৰৰ সমুদ্ৰ পাৰ হৈছিল। শ্ৰীৰামৰ নামৰ বাবে হনুমানজীয়ে নিজৰ শক্তিৰ পৰিচয় দিব পাৰিছিল আৰু ভগৱান ৰামৰ নামৰ মহিমাৰ বাবে শিল পানীত উপঙি আছিল। এইবোৰ শ্ৰীৰামৰ নামৰে চমৎকাৰ আছিল। ৰাম শব্দৰ অৰ্থই হ'ল পাপৰ নাশ। ৰাম ৰাম জপ কৰিয়ে ভগৱান হনুমান অমৰ হৈছে আৰু তেওঁৰ কীৰ্তি সকলো ঠাইতে সূৰ্যৰ কিৰণৰ দৰে বিয়পি পৰিছে। শাস্ত্ৰ অনুসৰি যদি আপুনি কেৱল ৰাম ৰাম জপ কৰি থাকে তাতে আপুনি বিশেষ ফল প্ৰাপ্তি কৰিব পাৰিব। কিন্তু ৰামৰ শব্দৰ লগত যদি এটা মন্ত্ৰ সংযোগ কৰি দিয়া হয় তেনেহ'লে এই মন্ত্ৰটোৰ শক্তি অধিক হ'ব। সেয়েহে আপুনি ৰাম নামৰ তিনিবাৰ উচ্চাৰণ কৰি এই মন্ত্ৰটো এক মিনিট সময় জপ কৰিব লাগে। এই মন্ত্ৰটো আপুনি ৰাতিপুৱা নাইবা ৰাতি জপ কৰিব পাৰিব। মংগলবাৰে এই মন্ত্ৰটো জপ কৰিব কাৰণ মংগলবাৰৰ দিনটো হনুমানজীৰ নামত সমৰ্পিত হয়। মংগলবাৰে মন্ত্ৰটো জপ কৰিলে মন্ত্ৰটোৰ অধিক শক্তি হ'ব। ৰাতি জপ কৰাৰ উত্তম সময় হ'ল ৰাতি 11 বজাৰ পৰা 12 বজাৰ ভিতৰত। জপ কৰিবলৈ এখন আসন পাৰি ল'ব আৰু আসনৰ সন্মুখত ধূপ জ্বলাই ল'ব। তাৰপিছত এই মন্ত্ৰটো আপুনি তিনিবাৰ জপ কৰিব, শ্ৰীৰাম জয় ৰাম জয় জয় ৰাম। এই 7টা শব্দৰ মন্ত্ৰটোক তাৰক মন্ত্ৰ হিচাপেও জনা যায়। এই 7টা শব্দৰ মন্ত্ৰটোত অধিক শক্তি নিহিত হৈ আছে। এই মন্ত্ৰটোত তিনিবাৰ ভগৱান শ্ৰীৰামৰ নাম লোৱা হৈছে। এই মন্ত্ৰটো আপুনি কমেও 1 মিনিট সময় জপ কৰিব লাগিব। ইয়াত তিনিবাৰ ভগৱান ৰামৰ নাম আহিব। আকৌ এবাৰ মন্ত্ৰটো কৈ দিছোঁ, শ্ৰীৰাম জয় ৰাম জয় জয় ৰাম। 1 মিনিট সময় এই মন্ত্ৰটো জপ কৰিব আৰু আপুনি নিজে ইয়াৰ চমৎকাৰ দেখিব। সকলো প্ৰকাৰৰ সমস্যা সকলো প্ৰকাৰৰ বাধা দূৰ হৈ যাব। যদি সম্ভৱ হয় প্ৰতিদিনে ৰাতিপুৱা আৰু ৰাতি এই মন্ত্ৰটো জপ কৰিব। আজিৰ ভিডিঅ'ৰ বিষয়ে এইখিনিয়ে আছিল। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।